Hello, সকলোকে স্বাগতম জানাই আজি ভিডিওটো আৰম্ভ কৰিছো তিনিদিন চাৰিদিন হল ভিডিও দিব পৰা নাই কাৰেণ্ট নাছিলে হেদিনা ধুমুহা হোৱাৰ পৰা মই ইয়াত কাৰেণ্টৰ বহুত ডিষ্টাৰ্ব কালি ৰাতি অকণমান সময় আহিছে হেয়া মোবাইলটো চাৰ্জ দিলোঁ তাৰ পিছত ৰিটিয়ালৈকে আকৌ কাৰেণ্ট নাই এতিয়া ভাত পানী খাই বৈ আজৰি হৈ তামোল এখন ধুনীয়াকৈ খাই লৈছোঁ তাৰপিছত আজি বোলো ভিডিঅ'টো আৰম্ভ কৰোঁ আজি কিন্তু আপলোড দিব পাৰোঁনে নোৱাৰোঁ এয়া ঠিকনা নাইকিয়া হৈছে কাৰণ কাৰেণ্টটো পাছবেলালৈকে যদি আহে তেতিয়া ভিডিঅ' আপলোড দিব পাৰিম নহ'লে নোৱাৰিম আৰু মোৰ অকণমানি ফুল কেইজোপা বৰষুণ পাই এইকেইদিন লাহে লাহে ফুলিব ধৰিছে আৰু ধুনীয়াকৈ ফুলি আছে দেখিয়ে খুব ভাল লাগি গৈছে এইফালে লগতে ভেন্দি কেইজোপাও লাহেকৈ অকণমান অকণমান কলি মাৰিব ধৰিছে আৰু ইমান টান ৰ'দ দিছে আজি বেলেগ গৰম এতিয়া গাটো ধুই দিলোঁ অকণমান ভাল লাগিছে মই আজি আপোনালোকক বস্তু এটা দেখাম দেই মানে মোৰ ছাগলী এজনী আছে কেনেকৈ পিঠিত লৈ ফুৰে বুকুচা তুলি লৈ ফুৰে পোৱালীজনী জীয়েকক কেনেকৈ লৈ ফুৰে আপোনালোকক মই আজি দেখাম বহুত দিনৰ পৰা ভাবি আছিলোঁ যে সেইখিনি সময়ত সদায় মই মোবাইলটো মানে লৈ নথকা সময়তে দেখি পাওঁ মানে তাই বুকুচা তুলি লৈ ফুৰে এদিনো ভিডিঅ' কৰিব পৰা নাই আজি অকণমান কৰি থৈছোঁ আজি পটককৈ মোবাইলটো লৈ থাকোঁতে দেখি পালোঁ আজি অকণমান ভিডিঅ' কৰি থৈছোঁ আপোনালোকক আজি দেখাম মই মাকে চাওকচোন জীয়েকক কি ধুনীয়াকৈ বুকুচা তুলি লৈ আছে সিমান মৰম কৰে জীৱ জন্তুও জন্তুৱেও মানে মা নিজৰ সন্তানক কেনেকুৱাকৈ প্ৰতিপাল কৰিব লাগে চিনি পায় এয়া চাওকচোন ইমান ধুনীয়াকৈ বুকুচা তুলি লৈ আছে মোৰ দেখিয়ে মৰম লাগি গৈছে গধূলি খবৰে হ'ল আৰু এতিয়া আকৌ গধূলি খোৱা খানা শাক পাচলি কি কি যোগাৰ কৰিব লাগে কৰিবৰে খবৰ হ'ল ৰাইজসকল আজি গধূলিৰ বাবে লৈছোঁ দেই এইটো মস্ত এটা শ'ল মাছ খাম আৰু গধূলি কাৰণে ইমান মানে পচলা বহুত দিন খোৱাও নাই সেইটো কাৰণে আজি ভাবিলোঁ খাওঁচোন বোলো পচলা এটাকে ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ আজি ইমানতে সামৰোঁ বুলি ভাবিছোঁ যদি ভাল লাগে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব লগতে ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব বাই বাই